ঘৰত যদি কলিং বেল বাজিছে জানিব গেদা আহিছে। গেদা এজন ঈশ্বৰ ভক্ত মদাহী, বেলি মাৰ গলেই গেদাৰ আতংক। সুৰা পূজা গোটেইখন একাকাৰ কৰি পেলালে গেদাই। এই বদমাছটোৰ নাম তফিকুৰ হুছেইন। নিজকে গেদা বুলি পৰিচয় দিয়া তফিকুৰৰ ঘৰ খৈৰাবাৰীত। নিশা হলে এটুপি গিলাৰ অভ্যাস গেদাৰ। পিছে হাততহে নাথাকে ধন, বৰসভা হলৈ মন। ধন সংগ্ৰহৰ বাবে গেদাই বাছি ল'লে ধৰ্মৰ পথ। বৰপেটা ৰোডৰ 7 নং ৱাৰ্ডত একাংশ লোকৰ ঘৰে ঘৰে গৈ নিশা কলিং বেল বজাই পূজাৰ বাবে চান্দা বিচাৰি ফুৰিছিল এইটো গেদাই। পিছে ধাৰাবাহিক চুৰিকাণ্ডৰ পাছতেই সন্দেহ উপজিল ৰাইজৰ। নিশাৰ ভাগত পূজাৰ বাবে ধন বিচাৰি অহা গেদাক ধৰি জেৰা চলায় ৰাইজে। অৱশ্যে তেওঁৰ সৈতে থকা আন এজন লোক পলাই যাবলৈ সক্ষম হয়। ৰাইজৰ জেৰাত গেদাৰ স্বীকাৰোক্তি এয়া। খবৰ পাই ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী। ৰাইজৰ মাজৰ পৰা গেদাক ধৰি লৈ যায় আৰক্ষীৰ দলটোৱে। ৰাইজৰ হাতত আটক হৈ নিজকে গেদা বুলি পৰিচয় দিয়া এই সুৰাপাৰী লোকজনৰ কৰ্মকাণ্ডই এতিয়া সকলোকে যোগাইছে হাঁহিৰ খোৰাক। সৰভোগৰ পৰা গণেশ সাহাৰ ৰিপৰ্ট, টাইম 8।